বান শিবিৰত এতিয়া বন্যাত্ৰসকলৰ আৰতনাত শোণিতপুৰ জিলাৰ বৰচলাৰ বচা শিমলুৰ যি বান শিবিৰ আছে এই বান শিবিৰত প্ৰায় দুশটা পৰিয়ালে ইয়াতে আছে আশ্ৰয় লৈ আৰু এইসকল পৰিয়ালে এতিয়া বিভিন্ন সমস্যাৰে আক্ৰান্ত হৈছে প্ৰতিটো বছৰেই এই অঞ্চলটোৰ লোকসকলে বানত আক্ৰান্ত হয় আৰু ইয়াত চৰকাৰ প্ৰশাসন জনপ্ৰতিনিধিৰ লোক আহি উপস্থিত হয় বিভিন্ন ধৰণে তেওঁলোকক প্ৰতিশ্ৰুতি দিয়ে কিন্তু সেই প্ৰতিশ্ৰুতিসমূহ প্ৰতিশ্ৰুতি হৈ ৰয় সেয়েহে এতিয়া এইবাৰো ইয়াত বানত আক্ৰান্ত হৈছে এইসকল লোক যি স্থানত তেওঁলোকে বানপানী হ'লে আশ্ৰয় লয় সেই স্থানত ইয়াতে ঘৰ নিৰ্মাণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰি আহিছিল কিন্তু আজি কোপতি ইয়াত চৰকাৰে যি আশ্ৰয় শিবিৰ আচলতে স্থায়ীভাৱে নিৰ্মাণ কৰি নিদিয়াৰ বাবে এইসকল লোক আচলতে প্ৰতিটো বানপানীতেই ভীষণ সমস্যাৰ সন্মুখীন হ'ব লগা হয় মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম মই উপস্থিত আছোঁ বৰচলাৰ বচা শিমলুৰ টেক বস্তিত থকা যি আশ্ৰয় শিবিৰ এই আশ্ৰয় শিবিৰৰ অৱস্থা এয়া হৈছে বৰচলাৰ বচা শিমলুৰ যি টেক বস্তিৰ যি আশ্ৰয় শিবিৰ ইয়াত প্ৰায় দুশটা পৰিয়ালে আশ্ৰয় লৈ আছে এনেধৰণে প্ৰতিটো বছৰে ইয়াতে বানপানীত আক্ৰান্ত হয় এইসকল লোক ইয়াত ওখ ঠাই কিন্তু তেওঁলোকে দাবী জনাই আহিছে যে ইয়াত আচলতে চৰকাৰে পকী ঘৰ নিৰ্মাণ কৰি দিবলৈ প্ৰতিটো বানপানীতে ইয়াত বিধায়ক উপস্থিত হয় প্ৰশাসনৰ লোক উপস্থিত হয় তেওঁলোকক দাবী জনাই আহিছে যে ইয়াত স্থায়ীভাৱে আচলতে ঘৰ নিৰ্মাণ কৰি দিলে এইসকল যিসকল লোক বানপানীত আক্ৰান্ত হয় তেওঁলোকে আচলতে সকাহ লাভ কৰিব কিন্তু চৰকাৰে আজি কোপতি ইয়াত যি যেনেধৰণে ইয়াত ৰাইজক সকাহ দিবলৈ ঘৰ নিৰ্মাণ কৰিব লাগিছিল সেয়া কিন্তু নকৰি যাৰ ফলত বিভিন্ন সমস্যাৰে ভাৰক্ৰান্ত হ'ব লগা হয় কি ক'ব হয় আমি ইয়াৰ পৰা আজি বহুত দিন ধৰি মানে বানপানী হৈয়ে থাকে আমাৰ এইটো অঞ্চলত কিন্তু আমি ইয়াত খিবিৰ এটা আছে কিন্তু খিবিৰত আমি আহোঁ কিন্তু কোনো ধৰণৰ সুবিধা এতিয়ালৈকে পোৱা নাই বাৰম্বাৰম বিধায়কক কৈ আহিছোঁ হয় যে আমি ইয়াত এটা টইলেটৰ ব্যৱস্থা কৰি দিব লাগে এটা আমাৰ হল ঘৰৰ নিচিনা এটা ঘৰ বনাই দিব লাগে কিন্তু প্ৰতি বছৰে আহে খালি কৈ দিম দিম বুলি কৈছে কিন্তু দিয়া নাই এতিয়া এতিয়ালৈকেও আমি আমাৰ বিধায়ক ছাৰক আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে আমাৰ টয়লেটৰ ব্যৱস্থাটো যাতে কৰি দিয়ে আৰু এটা হল ঘৰৰ নিচিনা যাতে এটা বনাই দিয়ে এনেকুৱা আছে মানে বহুতৰ তিৰফলেই নাই এটা যে তামবোৰ এটা নাই যে থাকিব সিহঁতে মানুহৰ তিৰফল এটা নাই এটা তিৰফলত তিনিটা চাৰিটা পৰিয়াল সোমাই আছে ইয়াত মানে এটা তিৰফল যে কিনিব সিহঁতৰ সেইটো শক্তিটো নাই চব মানুহ দুখীয়া মানুহ ইয়াত এতি এতিয়া আছে বহুত ঘৰ দুৱাৰ ভাঙিছে আমাৰ বানপানীত যে বহুত গড় দৰ ভাঙিছে এতিয়া যে পানী যে কমিলে যে এটা যে ঘৰ বনাব কেনেকুৱা এইটো মানে ডাঙৰ কথা হৈ আছে বহুত ঘৰ ভাঙিছে ধানৰ যি অলপ চলপ মানুহৰ ঘৰত ধান আছিল কিন্তু চব পানীত ডুবি গ'ল নিশ্চয়কৈ ইয়াত আৰু লোক আছে মই তেওঁলোকৰ সৈতে কথা পাতিম কাৰণ এতিয়া বান শিবিৰত এতিয়া বন্যাত্ৰৰ আটনাদ দাদা আপোনাৰ হয় বানপানীৰ বহুত ক্ষতিপূৰণ ইয়াবিলাক হৈছে মানুহ শুইতো পোৱা নাই এতিয়া কোনফালে যাব কেৰ নাও আছে কেইৰ নাও নাই ইয়াত ঘৰ বনাই দিয়া নাই ইয়াত ঘৰ বনোৱা আজিলৈকে দিয়া নাই কিমান দিন দিম কৈ আছে মানুহ খালী দিন দিম বুলি কৈ থাকে আৰু নিদিয়ে মানে প্ৰতিটো বানপানীতে আপোনালোকে থাকে ইয়াতে থাকোঁ তিৰপাল তিপালতৰি চৰকাৰে ঘৰ বনাই দিলে অসুবিধা হয় তেতিয়া মানে আমাৰ ঘৰ বনাব নালাগে ইয়াত ইয়াৰ ঘৰ ভাঙিব আকৌ ইয়াতে বনাব আকৌ তাত ল'ব লাগিব এনেধৰণত পৰি আছোঁ আমি নিশ্চয়কৈ এনেধৰণে এতিয়া সা সুভ প্ৰকাশ কৰিছে এইসকল লোক মই কথা পাতিম আৰু এগৰাকী ব্যক্তি আছে বান আক্ৰান্ত কি ক'ব এই বিষয়ে এই বিষয়ে কি ক'ম বহুত দুখৰ কথা এতিয়ালৈকে আমি কোনো বানপানীৰ যিটো সা সুবিধা ৰিলিপ চিলিপ একো পোৱা নাই যাতে ঘৰ বনাই দিয়া নাই চৰকাৰে এতিয়া আমিতো বাৰং বাৰু কৈয়ে আছোঁ যাতে আমাক ইয়াৰ এখন হল ঘৰৰ নিচিনা স্কুল ঘৰৰ নিচিনা যাতে এখন ঘৰ বনাই দিয়ে যাতে আমি ইয়াত আহি যেনে যেনে পৰিয়াল চৰিয়াল লৈ থাকিব পাৰোঁ নাই নাই কৰা নাই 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 এতিয়া টইলেটৰ ব্যৱস্থাও নাই আমি তাতো অসু অসুবিধাত ভুগি আছোঁ এতিয়া খোৱা পানী বিশুদ্ধ পানীও এতিয়া আমি য'তে ত'তে খাই আছোঁ সেইটো অসুবিধা নিশ্চয়কৈ এনেধৰণে সমস্যা যথেষ্ট আছে এই বান শিবিৰসমূহত আৰু এই ক্ষেত্ৰত প্ৰশাসনে যথেষ্ট আচলতে কৰিব লগা আছে আমিও আহ্বান জনাইছোঁ বৰচলাৰ পচাশীমলুৰ টেক বস্তিত থকা বান শিবিৰত যথেষ্ট সমস্যা আছে আৰু তেওঁলোকে এতিয়া চৰকাৰ প্ৰশাসনক এনেধৰণে আহ্বান জনাইছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়